today is my 16th day in China. We'll be starting a new vlog today. I'm right now in the Shamian Island. You can see behind me, right? This is the famous Shamian Hotel. Again, a bright sunny day. It's too hot. Just walking down. I cycled the whole circle over the island. The island is basically, it's a river bank, and it has a rich history over it. I'll tell you the history later on. Right now, I just cycle all along the circle of the island, and then I'll be showing you some, maybe some interesting places over here. There are many places to eat and all. People taking photos, wedding shoots happening here. Yeah, it feels nice. Yeah, but you can see this hotel right around me, right? This is the White Swan Hotel. White Swan Hotel is one of the famous places in Guangzhou. Right in the heart of Shamian Island. This is the White Swan Hotel here, right in the heart of Shamian Island, as they call it. আখা কৰিছো আপোনালোকে ভাল লাগিছে থাকে ন জায়গাখিনি চাই পেলাই চাইনা যেন চাগে লগাই নাই মোৰো লগা নাই বাৰু চাইনা যেন লগা নাই বহুত এইটো আচলতে পৰ্তুগীজ কলনি এটা আছিল ইয়াতে এইটো শামিয়ান নেভিগেশ্যনটো এইখনৰ মেপ এখন বনোৱা আছে য'ত মেইন মেইন প্লেচেছ বাছ ষ্টপ মেট্ৰ' ষ্টেচন কি কি আছে এইখিনি চাব লাগে এইখিনিত মই এইখিনিত নামিছিলোঁ মেট্ৰ' দি তাৰপিছত এই গোটেই চাৰ্কেলটো কৰিলোঁ গোটেই চাৰ্কেলটো কৰি এইবিলাক চালোঁ চাইকেল কৰি প্ৰায় 2 hours চাইকেলিং কৰিলোঁ ভাল লাগিছে আজি ছানি ডে আজি ছানডেও মোৰ অফ আছিল আজি কাম চাম নাই সেইকাৰণে জাষ্ট ওলাই আহিলোঁ আৰু এইটো হিষ্ট্ৰীটো লিখা আছে ইয়াত হিষ্ট্ৰী বি এ ছেণ্ড বেংক এটা আছিলে আগৰ 1861 ব্ৰিটিছ আৰু ফ্ৰান্সে গভৰ্ণৰ গুৱাংডঙৰ গভৰ্ণৰ লীজ এখন চাইন কৰিব দিছিলে চ' 1946 চাইনিজ গভৰ্ণমেণ্টে ফৰ্মেলি শামিয়ান আইলেণ্ডখন বেক লৈ লৈছিলে উভতি লৈ লৈছিলে কনচুলেট ইয়াত বহুতখিনি এম্বেচি এণ্ড কনচুলেটছ আছে ইয়াত 10 কাণ্ট্ৰি 9 ফৰেন বেংকছ এণ্ড 40 ফাৰ্মছো আছে আৰু শামিয়ান আইলেণ্ডত মোৰ দেন 100 বিল্ডিংছ আছে ব্ৰিটিছ ষ্টাইলত বনোৱা বা ফ্ৰেঞ্চ পৰ্তুগীজ ষ্টাইলত বনোৱা আৰু ভাল লাগিছে ইয়াত আহি পেলাই বহুত মানুহ দেখিব আমি ফটো চটো কৰি আছে কি নাই ঠিক আছে ন আগত গৈ পেলাই আকৌ ভিডিঅ'টো কণ্টিনিউ কৰিম দিয়া ঠিক আছে আকৌ ভিডিঅ'টো কণ্টিনিউ কৰিছোঁ এতিয়া বাছ এই সৰু সৰু ৰাস্তাবিলাক এনেকৈ বনোৱা আছে ধুনীয়া দেখিবলৈ ফুল চুলবিলাক আছে একদম চাফাকৈ ৰাখিছে পূৰা চাইকেল মেইনলি খোজকাঢ়িয়েই মানুহবিলাকে চাই আছে এইফালে এফালে বহুত মানুহ আছে আজি ছানডে তাতে বহুত মানুহ ওলাই আহিছে ফটোগ্ৰাফি ৱেডিং ফটোগ্ৰাফি ইয়াত ফটোগ্ৰাফিৰ কাৰণে বঢ়িয়া জেগা আছে একদম পূৰা বিল্ডিংবিলাক কি ধুনীয়াকৈ বনাইছে আগৰ দিনৰ প্ৰিজাৰ্ভ কৰি ৰাখিছে ফুলবিলাকো কি ধুনীয়া আজি মই কেমেৰা কিট চিট চব পূৰা লৈ আহিছোঁ ফটোগ্ৰাফি কৰিম আৰু বুলি ভাবিছোঁ আৰু আজি বহুত মানুহ কিন্তু ছেফ স্পট নাপাম ফটোগ্ৰাফি কৰিবৰ কাৰণে ভাবি চাওঁ জনাৰ বাদ দেখাইছোঁ এইবিলাক এইখিনি সেইটোতে চাব পাৰি পিনলৈ যাওঁ ষ্টাৰবাক্স কফিও আছে ইয়াত কি বঢ়িয়া আগৰ দিনৰ পৰ্তুগীজ ষ্টাইল বিল্ডিংটোত ষ্টাৰবাক্স কফি
বঢ়িয়া, বহুত ধুনীয়াকে বনাইছে, বহুত ভাল লাগিছে। এনেকুৱা দিন একদম, আজি ডিচেম্বৰ নৱেম্বৰ কিমান, আজি 17th নেকি, আজি 17 তাৰিখ, আজি নৱেম্বৰ 17 তাৰিখ, নৱেম্বৰ 17th। ইয়াত বহুত গৰম হৈ আছে এতিয়াও, চাইকেল চলাই অলপ পুৰা শ্বেটিং হৈ গৈছে মানে, এনেকুৱা টাইপৰ। কিন্তু ৱেডাৰটো ভাল, ছানি, বৰষুণ চৰষুণ নাই, মজা। এই দেখিছে চাগে আপোনালোকে, ষ্টাৰবাক্স কি ধুনীয়াকৈ বনোৱা, এইবিলাক লেন্সবিলাক আছে, ফটোগ্ৰাফি কৰি আছে মানুহে। গোটেই আইলেণ্ডটো ঘূৰিবলৈ চাগে মষ্ট প্ৰবেবলি 3 ঘণ্টামান হাতত লৈ আহিলে ভাল হয়। ইউ নিড চাম 3 hours to 4 hours জাষ্ট টু গ' ইচ এণ্ড এভৰি নুক এণ্ড কৰ্ণাৰ অফ দ্য আইলেণ্ড, ইটছ কুৱাইট বিগ। আৰু পেভমেণ্টছ এইবিলাক পুৰা খোজকাঢ়ি যাবলৈ, চাইকেল চলাবলৈ বহুত ৰাস্তা বনোৱা আছে। আজি একদম ৰাতিপুৱাতে ওলাই আহিছোঁ 9:30 মানতে, ভাবিলোঁ অকণমান চাইকেল নাইকেল কৰিম আৰু, বঢ়িয়া বতৰটো ভাল, সেইকাৰণে আহি বঢ়িয়া লাগিছে একদম, পুৰা অকলেই আহিছোঁ বাৰু মই। দেখি পাইছে চাগে আপোনালোকে ন, এইবিলাক বিল্ডিংবিলাক, ষ্ট্ৰীটটো চাইনিজ মানুহবিলাকে পুৰা ফটোগ্ৰাফি কৰি আছে আৰু মোবাইল দি। আৰু যেতিয়া চাইকেল কৰি আছিলোঁ আউটাৰ মানে, ইয়াত বহুতখিনি কেইটামান ৰিং ৰোড টাইপ বনোৱা আছে মানে, ভিতৰৰ কানেক্টিং ৰাস্তাবিলাক আছে, চ' বাহিৰফালে একদম এনচাৰ্কেল কৰি একদম ৰাউণ্ডকৈ এটা ৰাস্তাও আছে। সেইখন এতিয়া চাইকেল কৰি আহিছিলোঁ, এইখিনি চাব পাৰে, এইবিলাক ষ্টেচুবিলাক আছে, মই বনাই থৈ দিছোঁ, ফটোগ্ৰাফি চলি আছে। এখন ফ্ৰেণ্ডশ্বিপ গাৰ্ডেন বুলি কয়, ফ্ৰেণ্ডশ্বিপ গাৰ্ডেন, এনেকৈ দেখিছে চাগে আপোনালোকে, ফ্ৰেণ্ডশ্বিপ গাৰ্ডেন বুলি বনোৱা আছে, ভালকৈ বনাব চাগে। মই এতিয়ালৈকে কিন্তু দেখা নাই চাইনিজ মানুহে গোপ্ৰ ইমান ইউজ কৰা দেখা নাই, সবরে SLR লৈ ফটোগ্রাফি করে আছে সব আছে, কিন্তু গোপ্রো লৈ বাবা ব্লগিং করা মই এতিয়ালৈকে দেখা নাই এই 16 দিনত মানে, কেইদিনমান ওলাই গৈছোঁ মই যত তত, কিন্তু এনেকৈ ব্লগিং করা বা হেৰি করা এই বস্তুটো মানে ইমান দেখা নাই। এখন মোষ্ট প্ৰবেবলি এখন হেৰি চাওচুৱে মানে প্ৰাইমেৰী স্কুল, এখন প্ৰাইমেৰী স্কুল বিল্ডিং হয় এখন, সেইটো বনোৱা আছে, চাইনিজ কেৰেক্টাৰ্ছত লিখা আছে প্ৰাইমেৰী স্কুল বুলি, সেয়াই আৰু। চ' আপোনালোকে ক'ব কেনেকুৱা লাগিছে জেগাটো, একদম চাইনা যেনটো লগাই নাই, চাইনিজ বিল্ডিং নহয় এইখিনি, পৰ্তুগীজ টাইপ বিল্ডিং, ফ্ৰেঞ্চ টাইপ, এইফালে কিবা এটা লিখা আছে, কি আছে, চেণ্ট্ৰেল এভিনিউ, ফ'ৰ্থ ষ্ট্ৰীট, মেকানিকেল পাৰ্কিং, অ'কে। প্ৰথম এইখিনি জেগা কভাৰ কৰি লওঁ, তাৰপিছত আকৌ লেন্সবিলাকৰ মাজলৈকে আপোনালোকক লৈ যাম বাৰু। কিবা এখন চেলন কফি টাইপ কিবা এটা বনোৱা আছে, টাইম আউট কফি, টাইম আউট কেফে, লেফ্ট হেণ্ড ৰাইট হেণ্ড চাইডে দুফালেই আগৰ দিনৰ আৰ্কিটেকচাৰ ষ্টাইল বিল্ডিংবিলাক আছে, ব্ৰিটিছ ষ্টাইল, ফ্ৰেঞ্চ ষ্টাইল, পৰ্তুগীজ ষ্টাইল। আৰু বহুতখিনি ইয়াত এম্বেচি আৰু কনচুলেট আছে, আপোনালোকক কৈছিলোঁ অকণমান আগতে ন, বহুতখিনি কাণ্ট্ৰিজৰ এম্বেচি ফৰেইনাৰ্ছৰ কাৰণে বেলেগ বেলেগ ধৰণৰ সুবিধা কৰা আছে। অভাৰচিজ চাইনিজ হোটেল, যিখন VAI হোটেল বুলি এখন আছে, এইবিলাক চব হোটেল হয়।
I think we have come to the end of this trip. I'll be continuing the next part of the video, maybe. Ako continue korim baro. Ekhine ako goilo, apnalok dekham lanes bilak pore pore goli kisman ase ar agor dinor trains bilak khua ase ya. Samson kun phale asele bichari pona eta. Bahut goli goli ase. He agor phale goi right hand side e samro.